মই আজি এটা হেলমেট কিনিলোঁ এমেজনৰ পৰা ভেগা ৰাইকাৰ। তো আপুনি 1800 পৰা 1500 ভিতৰত পাব পাৰে আপোনাৰ ডিছকাউণ্ট লৈ কিনে। তো ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰাই দিওঁ। এইটো ভেগা ৰাইকাৰ হেলমেট, এইটো এম চাইজ হয়। তো বলক আমি আনবক্সিং কৰোঁ। মই এটা অৰ্ডাৰ দিছোঁ। আনবক্সিং কৰোঁ। বহুত টাইম হ'ল। তো ফাইনেলি আমাৰ এইটো হেলমেট মই ওলাই দেখাই আছোঁ আপোনালোকক। কেৰিবেগৰ ভিতৰত সোমাই দিছে। এইটো পটককৈ ওলাই লওঁ। এইটো হেলমেট ভেগা ৰাইকাৰ। ভালে হৈছে কালাৰটো। লগ দিয়া আছে ভেগা আৰু IS মাৰ্কৰ হয়। দেখা দিছোঁ। এইটো ভিতৰ ফালে ষ্টিকাৰ হয়। এটা ছানগ্লাছ আছে। চাব পাৰিছে, উঠাই দিব পাৰে এনেকৈ নামাই দিলে হ'ল। চিগাৰটো গুচাই দিলে হ'ল। কেনেকুৱা লাগিছে জনাব। তো আজিলৈকে থেংক ইউ। জয় অসম।